নমস্কাৰ এক্সিয়া আইএছ একাডেমীলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো ধাৰাবাহিকতা অব্যাহত ৰাখি আজিও আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইসিস খিনি লৈ আহিছো চাও আহক আজি আমাৰ নিউজত কি ইম্পৰ্টেন্ট নিউজ আছে সো প্ৰথম যেটো নিউজ আছে ইট ইজ এবাউট আমি এটা প্ৰেডিক্ট কৰিছিলো যে ট্ৰাম্প এডমিনিষ্ট্ৰেচন অহাৰ পিছত সো আমাৰ ধৰলক কি হৈছে যে যিখিনি ধৰলক ইন্ডিয়াৰ পৰা যোৱা এক্সপোৰ্ট আছে সেইখিনি ওপৰত তাৰিফ লগাব পাৰে হয়নে নহয় যেহেতু তেওঁ মাগা যেটো পলিসি মেক আমেৰিকা গ্ৰেট এগেইন সো গতিকে তাৰ আমি এটা প্ৰুফ দেখিছো ইয়াত ঠিক আছে সো গতিকে আমি এটা স্পেকুলেশন কৰিছিলো আৰু তাৰ আজি এটো সত্য বুলি প্ৰমাণিত হৈছে যে ট্ৰাম্প টু ইম্পোজ 25% তাৰিফ অন ষ্টীল এলুমিনিয়াম ইম্পোৰ্টস সো গতিকে ট্ৰাম্প এডমিনিষ্ট্ৰেচনে কি কৈছে লাহে লাহে আৰু অলপ কি কৈছে নিজৰ যেটো ট্ৰেড পলিসি আছে ন আৰু অলপ ৰেস্ট্ৰিক্ট কৰিছে যে বাহিৰৰ পৰা যাতে তালে আমেৰিকালে কি হ'ব না ইম্পোৰ্ট খিনি আৰু অলপ ষ্ট্ৰিক্ট হয় ঠিক আছে সো গতিকে তাৰিফ লগাই দিছে যেতিয়া তাৰিফ লগাই দিব প্ৰাইসটো কি হ'ব বাঢ়ি যাব কম্পিটিটিভটো নহব সো গতিকে আমি কিহত দেখিছো ষ্টীল আৰু এলুমিনিয়ামত লগাইছে ঠিক আছে সো গতিকে হেতু ইম্পৰ্টেন্ট হয় কাৰণ কি আমি গম পাইছো যে আইৰন আৰু ষ্টীলৰ ক্ষেত্ৰত 9 নম্বৰ ইন্ডিয়া আছে হয়নে নহয় ঠিক এলুমিনিয়াম এন্ড আৰ্টিকুলেট মেড অফ দেম যদি চাও যে 5 নম্বৰ আছে সো গতিকে ইন্ডিয়া উইল এফেক্টেড ঠিক আছে সো গতিকে ঠিক তেনেকে আমি দিছো ইন্ডিয়া stays stoic on the Trump's aluminum and steel tariff gambit ঠিক আছে stoic মানে হৈছে যে আমি কোনো ধৰণৰ ৰিঅ্যাকশন দিয়া নাই এটা নিউট্ৰাল ইমোশনলেস এটা ষ্টেণ্ডত আছো যে ঠিক আছে লগাইছে কিন্তু তথাপিতো আমি কি কৰিব পাও হেতু সাস্টেইন কৰিব পাৰিম তেনেকুৱা ধৰণৰ এটা মনোভাৱ দিয়াত কৈছে থাৰ্ড আৰ্টিকল কৈছে ইন্ডিয়া মে অফাৰ লোৱাৰ ডিউটিজ on pecans to pacify Trump ঠিক আছে সো গতিকে এতিয়া কৈছে যে যিখিনি ধৰক কাজু কিসমিস এনেকুৱা পেকান্স খিনি যে আছে তাৰ ওপৰত আমি কি কৰিব পাও এই বস্তুটো নিউট্ৰেলাইজ কৰিব কাৰণে এখিনি লগাব পাও ঠিক আছে সো গতিকে আমি চাও যে ট্ৰাম্প এডমিনিষ্ট্ৰেচনৰ যেটো ষ্টীল আৰু এলুমিনিয়ামৰ ওপৰত যেটো এটা তাৰিফ লগাইছে হেতু ওপৰত আমাৰ কেনেকে প্ৰভাৱ পৰিব আৰু গ্লোবাল যেটো ফ্ৰী ফ্লো অফ গুডস আছে তাত কেনেকে ধৰণৰ ইম্প্যাক্ট পৰিব ঠিক আছে সো গতিকে আমি জিএস পেপাৰ 1 ৰিলেটেড আমি চাইছো ঠিক আছে তাৰপিছত আমি হিষ্টৰিকেল কনটেক্সট এটা চাইছো আৰু হেখিনি বস্তু কেনেকে আমাৰ সিলেবাসৰ লগত লিংক আছে হেখিনি বস্তু আমি দেখুৱাই দিছো ঠিক আছে সো গতিকে আগতে আমাৰ আসলে যে জেনাৰেলাইজ সিস্টেম অফ প্ৰেফাৰেন্স হেতু বস্তু কেনেকে চেঞ্জ হৈছে bilateral and multilateral trade agreements কি আসলে হেখিনি বস্তু আমি দিছো জিএস পেপাৰ 3 ৰিলেটেড আমাৰ যিখিনি প্ৰভিজন আছে ইয়াৰ লগত হেখিনি আমি দিছো আৰু এথিক্যাল পেপাৰখনৰ লগতো ৰিলেট কৰি পেলাই আমি এই আৰ্টিকলটো সজাইছো ঠিক আছে সো গতিকে ওয়ে ফৰৱাৰ্ড টু কি আছে যে আমি কি কৰিব লাগিব যে যেহেতু এতিয়া গ্ৰোইং কি আছে যে মানে ইন্ডিয়াৰ যিখিনি এক্সপোৰ্ট আছে ন সো গতিকে সেই এক্সপোৰ্ট খিনি এতিয়া লাহে লাহে কি হ'ব পাৰে যে কিছুমান চ্যালেঞ্জেছও ফেস কৰিবলগীয়া হ'ব পাৰে বিকজ অফ দিস অনসেট অফ ট্যাৰিফ ওয়াৰ বা ট্ৰেড ওয়াৰ হয়নে সো গতিকে এনেকুৱা এটা কনটেক্সট গ্লোবাল এটা এটমস্ফিয়াৰত আমি কি স্টেপ লব লাগিব ডাইভাৰ্সিফিকেশন অফ আৱাৰ ট্ৰেড ঠিক আছে সো গতিকে আমি বেলেগ ডেস্টিনেশন বিচাৰি উলিয়াব লাগিব যে ইউএছ লৈ যদি তাৰিফ লগাইছে তেতিয়ালে আমি কলম্বিয়ালৈ পঠিয়াম আমি কানাডালৈ পঠিয়াম আমি ইউৰোপিয়ান ইউনিয়নলৈ পঠিয়াম আমি ইউএই লৈ পঠিয়াম সো গতিকে উই হ্যাভ টু ডাইভাৰ্সিফাই আৱাৰ ট্ৰেড চেনেলস ঠিক তেনেকে সেলফ ৰিলায়েন্স অফ গ্লোবাল ইন্টিগ্ৰেশনৰ কথা কৈছে টেকনলজি সাইবাৰ ডিপ্লোমেসি সাস্টেইনেবল ডেভেলপমেন্ট এন্ড ফাইনাল থট আউট কি আছে এইখিনি আমি প্ৰভাইড কৰা গৈছে ঠিক আছে সো গতিকে লেটস মুভ আহেড নেক্সট আৰ্টিকলটো আমি গম পাইছো যে এটা ধৰলক কি হৈছে এটা কেস এটা চলি আছে যে দা মিস ইউজ অফ আৰ্টিকল 200 সো তামিলনাডু গভৰ্নমেন্ট এন্ড গভৰ্নৰ এটা কেস চলি আছে আৰু সুপ্ৰিম কোৰ্টে তাৰ ওপৰত কি কথা কৈছে সেইখিনিকে আমি চাবলৈ গৈছো ঠিক আছে কেলে আন্ডাৰ আৰ্টিকল 200 গভৰ্নৰ ওচৰত এটো ডিসক্ৰিশনাৰী পাৱাৰ থাকে যে তেওঁ এখন বিল ৰিজাৰ্ভ কৰিব পাৰে ফৰ দা কনসিডাৰেশন অফ প্ৰেসিডেন্ট সো এতিয়া এই যে মানে এই যেটো পাৱাৰ এই পাৱাৰটো যদি মিস ইউজ হয় মানে যদি প্ৰত্যেকখন বিলে মানে প্ৰেসিডেন্টৰ যদি ৰিজাৰ্ভেশনত ৰখা হয় সো তেতিয়ালে কি হ'ব ডিলে হ'ব হয়নে নহয় কাৰণ কি এখন বিল লেজিসলেটিভ এটা অৰ্ডাৰ হয় সো সেই অৰ্ডাৰটো এটা কি আছে এইম এন্ড এম্বিশন আছে সো হেখিনি বস্তু কি হ'ব ডিলে হৈ যাব সো তাৰ ওপৰত আমি দেখিছো যে কি হ'ব এই গোটে কনটেক্সটো আমি দিলু যে সেই বস্তুটোৱে কি কৰিব যে ইট লিমিটস দা গভৰ্নমেন্টেশনাল অথৰিটি আন্ডাৰ আৰ্টিকল 200 অফ দা কনস্টিটিউশন সো গতিকে যেটো গভৰ্নৰ যেটো অথৰিটি আছে সেই অথৰিটিটোৰ ওপৰত এটো এটা ক্ৰিটিক্যাল এনালাইসিস হয় সো তাৰ ওপৰত ৰিলেটেড কি বস্তু ইয়াত আহিব পাৰে যে ইভলিউশন অফ গভৰ্নৰস ৰোল ইন ইন্ডিয়ান গভৰ্নেন্স ঠিক আছে সো নেক্সট কলোনিয়াল আমি লিগেসিটো চাম ঠিক তেনেকে পোষ্ট ইন্ডিপেন্ডেন্স কি চাম ঠিক আছে নেক্সট আছে যে ফেডাৰেলিজম এন্ড দা ৰোল অফ গভৰ্নৰস সো এটো আজি দিন খুব ইম্পৰ্টেন্ট হয় যে ফেডাৰেলিজম টু মেইনটেইন কৰিব কাৰণে ফেডাৰেলিজম ইজ আ আইডিয়া সেই আইডিয়াটো কি হয় যে স্টেট এজ ওয়েল এজ সেন্টাৰ are two independent organization and they have to work collaboratively ঠিক আছে সো গতিকে দুইটা অৰ্গানাইজেচনে কেনেকে কাম কৰিব লাগিব যে ইন হ্যান্ড ঠিক আছে সো গতিকে এটোকে ফেডাৰেলিজম বুলি কম আমি সো সেই ফেডাৰেলিজমটো গভৰ্নৰ ৰোলটো কেনেকুৱা হ'ব পাৰে কাৰণ কি গভৰ্নৰ ইজ এ এজেন্ট অফ সেন্টাৰ এন্ড হি ইজ ষ্টেইং ইন দা
ষ্টেট সো গতিকে তেওঁ এটা ব্ৰিজ হিচাপে কাম কৰিব লাগিব যে চেণ্টাৰ আৰু ষ্টেটে যাতে একেলগে মানে প্যাৰেলেলি যাতে তেওঁলোকে গভৰ্ণমেন্টছটো চলাই যাব পাৰে তাৰ কাৰণে গভৰ্ণৰ ৰোলটো খুব ইম্পৰ্টেন্ট হয় এইটো ডাইৰেক্ট এটা কোৱেশ্চন আহিব পাৰে ঠিক আছে ওকে সো গতিকে কনস্টিটিউশনাল প্ৰভিজনছ কি আছে আমাৰ ঠিক আছে সো গতিকে আপোনালোকৰ প্ৰিলিমছৰ কাৰণে ধৰক আৰ্টিকল 200 টো কথা সুধিব লাগিব এবাৰ ঠিক আছে সুধাৰ চান্সেস বেছি আছে কেলে কাৰণ কি এটো নিউজত আছে সো গতিকে নিউজ পেপাৰ পঢ়া যিখিনি ধৰক এক্সামিনাৰ আছে সো তেওঁলোকে এটো তাৰপা ইনস্পায়াৰ হৈ পেলাই আপোনালোকক সুধিব পাৰে যে ডু ইউ নো এবাউট আৰ্টিকল 200 that is often come in the news সো গতিকে হেতু আন্ডাৰ কি আছে যে গভৰ্ণৰ এখন বিল কি কৰিব পাৰে ৰিজাৰ্ভ কৰিব পাৰে ফৰ দা কনসিডাৰেশন অফ প্ৰেসিডেন্ট ঠিক আছে সো গতিকে হেতু আপোনালোকে মনত ৰাখিব এটা সুপ্ৰিম কোৰ্টে তাৰ ওপৰত কেনেকুৱা ধৰণৰ ভিউ দিছে সেইখিনি আপোনালোকে জানিব লাগিব ফৰ দা মেইনছ পাৰ্সপেক্টিভ এজ ওয়েল এজ ইয়োৰ প্ৰিলিম মানে ইন্টাৰভিউ পাৰ্সপেক্টিভ ইন্টাৰভিউত আপোনাক সুধিব পাৰে এতিয়া ধৰক সিডিপিও ইন্টাৰভিউ হ'বলৈ গৈ আছে কেদিনমানৰ পিছত টিডিও ইন্টাৰভিউ হ'ব তাত আপোনালোকক যিখিনি মানুহে যিখিনি এক্সামিনাৰ বা পেনেলিষ্ট অলপ ধৰক এনেকুৱা পলিটিক্যাল বা এইখিনি লগত অকমান মানে সাঙুৰ খাই আছে বা ইন্টাৰেস্টেড হয় তেওঁলোকে সুধিব পাৰে যে আপুনি নিউজ পেপাৰ পঢ়েনে যদি পঢ়ে এটো কওকচোন যে 200 আৰ্টিকল 200 ৰিলেটেড যেটো ধৰক আমাৰ এটা ইস্যু চলি আছে হোৱাট ইজ ইয়োৰ অপিনিয়ন সো গতিকে আপোনালোকে যদি আৰ্টিকলটো পঢ়ে তেতিয়ালে তাৰ ওপৰত এটা আপোনালোকৰ অপিনিয়ন এটা দিব পাৰিব ঠিক আছে সো গতিকে এইখিনি বস্তু ইম্পৰ্টেন্ট হ'বলৈ গৈ আছে আপোনালোকৰ সো পেপাৰ 3 ৰিলেটেড আমি চাম যে এই যে ডিলেটো হৈছে এই ডিলেটো হোৱা কাৰণ কি এখন বিল ধৰক তেওঁলোকৰ লেজিসলেটিভ এছেম্বলিত পাছ হ'ল আৰু কোনবা ধৰক ছখন ৰাজ্য এনেকুৱা আছে য'ত তেওঁলোকৰ কি আছে লেজিসলেটিভ মানে কাউন্সিলও আছে সো গতিকে লেজিসলেটিভ এছেম্বলি এজ ওয়েল এজ কাউন্সিল য'ত আছে সবতে নাই হয়নে ন সো গতিকে তেওঁলোকে পাছ কৰাৰ পিছত গভৰ্ণৰ ওচৰলৈ যাব গভৰ্ণৰ কামটো হৈছে সাইন কৰি দিয়া কিন্তু গভৰ্ণৰ যেতিয়া আৰ্টিকল 200 টো এপ্লাই কৰি পেলাই সেইটো ৰিজাৰ্ভেশনৰ কাৰণে ৰাখি দিয়ে প্ৰেসিডেন্টৰ কাৰণে তেতিয়া গোটেই কি হৈছে গোটেই কামটো ডিলে হৈ যাব আৰু সেই যেটো গভৰ্নেন্স বা মানে গভৰ্নেন্সত যেটো ডিলে সেইটো পা ইকোনমিক কি প্ৰভাৱ পৰিব সেইখিনি আমি ইয়াত দিছো ঠিক আছে সো গতিকে সেই বস্তুটোৱে কেনেকে ধৰক আমাৰ যেটো ধৰক ইজ অফ ডুইং বিজনেছৰ পৰা আদি কৰি যিখিনি ধৰক এডমিনিস্ট্ৰেটিভ পলিটিক্যাল ইকোনমিক ৰিফৰ্ম আছে কাৰণ কি এখন বিল কিলে আনে কাৰণ কি সেই বিলখনে কিবা এটা সোসাইটিত থকা মানে ইকোনমি সোসাইটি আৰু এনভায়ৰনমেন্ট সবতে থকা এটা প্ৰবলেম আছে বা ইস্যু আছে সেই ইস্যুটো সলভ কৰিবৰ কাৰণে আনিছে হনে নহয় যেনেকে ধৰক ফৰ এক্সাম্পল মানে 106 কনস্টিটিউশনাল এমেন্ডমেন্ট এক্ট সেইখনে কি কৈছে যে 33% ৰিজাৰ্ভেশন দিছে ওমেনক সো গতিকে এই বিলখনে সোসাইটি এটা প্ৰবলেম বা এটা ইস্যু কি কৰিব বিচাৰিছে সলভ কৰিব বিচাৰিছে সো গতিকে এই ষ্টেট বিলাকে যে নিজৰ যিখন উইদিন দ্যাট ষ্টেট ইট হ্যাজ মেনি প্ৰবলেমস সো গতিকে সেই প্ৰবলেম বিলাক সৰ্ট আউট কৰিবৰ কাৰণে তেওঁলোকে এটা লেজিসলেটিভ মুভ এটা উলিয়ালে বাই এনাক্টিং এ বিল কিন্তু গভৰ্ণৰে কি কৈছে যে মিস ইউজ অফ 200 আৰ্টিকল 200 বা মিস ইউজ বুলি নহয় সো ইয়াত ধৰক তেওঁ সেই 200 ৰ লগত কি কৈছে মানে এপ্লাই কৰি পেলাই সেই গোটেই বিলখন কি কৈছে পেন্ডিং কৰি ৰাখিছে সো গতিকে তাৰ ওপৰত কি কৰিব পাৰে আমাৰ ইকোনমি সোসাইটি যিখিনি ধৰক ইম্প্যাক্ট কৰিব পাৰে তাৰ লগত আমি সাঙুৰি পেলাই লিখিছো আৰু এথিক্যাল কি ডাইমেনশনছ তাত জড়িত হৈছে সেইখিনিও দিয়া হৈছে আৰু ৱে ফৰৱাৰ্ড টু কি হ'ব লাগে আমি গভৰ্ণৰ শুড প্লে এজ এ ব্ৰিজ between center and state ঠিক আছে to enhance the federalism ঠিক আছে okay so গতিকে let's move ahead next article টো আমি জানো যে এৰো ইন্ডিয়া শো এটা চলি আছে সেই এৰো ইন্ডিয়া শো কোড হৈছে হেতু প্ৰিলিমছ খুদিব পায় কোড হৈছে বেংগলোৰত হৈছে কি তাত হৈ আছে সেইখিনি প্ৰিলিমছ খুদিব পায় আৰু এৰো ইন্ডিয়া শোটোৰ লগত আমাৰ ডিফেন্স ইন্ডাষ্ট্ৰি লগত কি জড়িত হৈ আছে আমি হেতু ডেমনস্ট্ৰেট কৰিব বিচাৰিছো যে how we have move ahead in the path of indigenization of defense industry হয়নে নহয় সো গতিকে হেতু বস্তু বা আমাৰ কি হ'ব both the export to the south east asian country আৰু আমাৰ যেটো ডিফেন্স প্ৰৱেৰনেস আছে আমাৰ পাৱাৰনেস আছে স্ট্ৰেংথ আছে হেতু ডেমনস্ট্ৰেট হ'ব আমাৰ ঠিক আছে সো গতিকে হেতু আমি এটা দিলু যে আপোনালোকক কি বস্তু ইয়াত এটা চাব লাগিব যে সেই ইভেন্টত কি বস্তু আমি দেখুৱাইছো 5th জেনাৰেশন ফাইটাৰ জেটস ঠিক আছে 5th জেনাৰেশন ফাইটাৰ জেটস মানে আমি কি বুলি কম সুখয় হয়নে নহয় ঠিক তেনেকে ইন্ডিজিনিয়াস এয়াৰক্ৰাফট যেনে তেজস ঠিক তেনেকে UAVs হয়নে আনমেন এয়াৰ ভেহিকলস যেনেকে ৰুস্তম আছে ওকে সো গতিকে সেইখিনি বস্তু আমি দেখুৱাইছো আৰু কি দেখুৱাইছো স্ট্ৰেটেজিক ডিফেন্স ইনিশিয়েটিভস সো গতিকে কি স্ট্ৰেটেজিক ডিফেন্স ইনিশিয়েটিভ আমি লৈছো we have demonstrating it আৰু আমি হেতু বস্তু দেখুৱাব বিচাৰিছো how India has capable of maintaining its strategic independence so সেইখিনি ওপৰত আমি দেখুৱাইছো যে কিহৰ কাৰণে এটো সিগনিফিকেন্স আছে সেই বস্তুটো আপোনালোকে সিকিউৰিটি ৰিলেটেড লগাব পাৰে হয়নে নহয় ওকে সো সেইখিনি বস্তু আমাৰ ইম্পৰ্টেন্ট হয় ইয়াৰ পৰা আপোনালোকে ইকোনমিক পইণ্ট এটাও টানি আনিব পাৰে যে আমি সেইখিনি বস্তু কি কৰিব পাৰিম এতিয়া এক্সপোৰ্ট কৰিব পাৰিম আপুনি গম পাইছে যে আমাৰ যিখন ধৰিলক ব্ৰাহ্মোস আছে সেই ব্ৰাহ্মোসটো এতিয়া কোনে লব বিচাৰিছে
ইণ্ডোনেছিয়া হয় নে নহয়, ঠিক তেনেকে ফিলিপিনছ। সো গতিকে ফিলিপিনছ আৰু ভিয়েটনামে মানে ব্ৰাহ্মোছটো বিচাৰিছে আমাৰ। সো গতিকে সেইটো এটা এক্সপৰ্ট পটেনচিয়েল এটা আমাৰ জেনেৰেট হৈছে। ওকে, সো তাৰ পৰা আপোনালোকে আকৌ ইন্টাৰনেশ্যনেল ৰিলেশ্যনটো লৈ আহক যে সাউথ ইষ্ট এছিয়াত যিটো আমাৰ ইনফ্লুৱেঞ্চ আছে সেইটো বাঢ়িব হয় নে নহয়। ওকে, সো গতিকে সেইখিনি বস্তু আপোনালোকে ইয়াত লগাব পাৰে। ঠিক তেনেকে ইণ্ডিয়াছ ডিফেন্স এক্সপৰ্ট ষ্ট্ৰেটেজি এণ্ড ইণ্ডিজিনাইজেশ্যন পলিচি। সো গতিকে এতিয়া কি হ'ব, আমাৰ ইয়াৰ পৰা যদি ধৰি লওক এক্সপৰ্ট ইণ্ডাষ্ট্ৰিটো ভাল হয় তেতিয়াহ'লে FDI আহিব ৰিলেটেড টু ডিফেন্স প্ৰডাকশ্যন হয় নে নহয়। তাৰ পৰা জব ক্ৰিয়েশ্যন হ'ব, আমাৰ পভাৰ্টি শ্বৰ্ট আউট হ'ব, ওকে, টেকনলজিকেল ইনফিউজন হ'ব। সো গতিকে এই গোটেই কথাখিনি আপোনালোকে ধুনীয়াকে লিখিব পাৰিব আৰু ইণ্ডাষ্ট্ৰিয়েল গ্ৰোথটো কেনেকে ধৰি লওক লিড হ'ব সেইটো কথা আপোনালোকে লিখিব পাৰে। কি কি ইণ্ডিজিনাছ ডিফেন্স প্ৰডাকশ্যন আছে আপুনি গম পাইছে যে এই যিটো হিন্দুস্তান এৰোনটিকেল লিমিটেড, it has been recognized as a মহাৰত্ন কোম্পানী in this year. So গতিকে মহাৰত্ন কোম্পানী ষ্টেটাছ পাইছে কেলে, কাৰণ কি তেওঁলোকে ইমান ধুনীয়া ধুনীয়া বস্তুবিলাক বনাইছে, তো তাৰ ৰেকগনিশ্যনটো পাইছে। ঠিক আছে, সো গতিকে এইখিনি বস্তু আপোনালোকৰ প্ৰিলিমছত সুধিব পাৰে। ডিফেন্স বাজেট কিমান আছিলে এইবিলাক সেইবিলাকো সুধিব পাৰে। আমি সবখিনি বস্তু প্ৰভাইড কৰা গৈছে। ইয়াত এথিকেল এংগলটো আমি সাঙুৰি লৈছো। ঠিক আছে, আৰু ফিউচাৰ আমি কি প্ৰস্পেক্ট খিনি কি আছে, কেনেকে ধৰিলে আমি আগবাঢ়িব লাগিব, we are all providing these things. Okay, so let's move ahead. India UK signs several agreements to strengthen defense cooperation. এইটো আকৌ আহি গ'ল আমাৰ সিকিউৰিটি ৰিলেটেড, GS পেপাৰ 3 ৰিলেটেড, GS পেপাৰ 2 ইন্টাৰনেশ্যনেল ৰিলেশ্যন ৰিলেটেড। এইখিনি বস্তু আপোনালোকে লগাব পাৰে যে কেনেকে আমি US আৰু মানে UK আৰু আমি ইণ্ডিয়াই কি কৰিছো যে কেনেকে আমাৰ ডিফেন্স এগ্ৰিমেন্টটো ধৰি লওক আগবঢ়াইছে। গতিকে ইয়াত হিষ্টৰিকেল কনটেক্সট এটা দিছো, কাৰণ কি হিষ্টৰিকেল কনটেক্সটটো দিলে আপোনালোকে লিংক কৰিব পাৰিব যে প্ৰথমতে কেনেকুৱা আছিলে তাৰ ইভলিউচনটো গম পাব। যে ধৰি লওক পতককে কিবা এটা বস্তু নহয়, সদায় তাত এটা হিষ্ট্ৰী থাকে, তাত এটা সদায় ইভলিউচন থাকে হয় নে নহয়। সো সেইখিনি বস্তু আমি দিছো, ইয়াত ডিটেইলত দিছো যে ইন্টাৰনেশ্যনেল ৰিলেশ্যন ৰিলেটেড, ডিফেন্স ডিপ্ল'মেচি ৰিলেটেড কি কি বস্তু আহিব পাৰে, FDI ধৰি লওক প্ৰডাকশ্যন। সো গতিকে সেইখিনি বস্তু আমি দিছো, কেনেকে ইয়াৰ পৰা এমপ্লয়মেণ্ট জেনেৰেট হ'ব। ওকে, সো গতিকে এথিকেল পেপাৰখনৰ লগত ইয়াত কি বস্তু হৈ আছে, আমি এইটো কথা গম পাব লাগিব যে ট্ৰেন্সপাৰেন্সি থাকিব লাগিব ইন দা ডিফেন্স ডিল হয় নে নহয়। সো গতিকে সেইখিনি বস্তু কি ট্ৰেন্সপাৰেন্সিটো কিহৰ ইছ্যু, এথিকেল ইছ্যু এটা হয় নে নহয়। সো গতিকে ট্ৰেন্সপাৰেন্সি থাকিলে কি হ'ব, এথিকেল গভাৰ্নেন্স হ'ব, গুড গভাৰ্নেন্স হ'ব, আৰু তাৰ পৰা আমাৰ কি হ'ব, আউটকামটো আৰু অলপ ভাল হ'ব, ট্ৰাষ্ট বিল্ড আপ হ'ব। তো সেইখিনি বস্তু আপোনালোকে জেনেৰেট কৰিব পাৰে। ঠিক আছে, লিংক আপ লগাব পাৰে। সো গতিকে আমি গম পাইছো যে মোদী ইজ ইন এ টুৰ অফ ফ্ৰান্স হয় নে নহয়। সো গতিকে ইণ্ডিয়া ফ্ৰান্স উইল হাৰ্নেছ AI's potential for global good। ঠিক আছে, সো গতিকে AI মানে ধৰি লওক যাতে সকলোৰে কাৰণে হলিষ্টিকলি যাতে AI টুলটো আমি ব্যৱহাৰ কৰিব পাৰো, তাৰ কাৰণে ইণ্ডিয়া এজ ৱেল এজ ফ্ৰান্স আৰ ইন এ কলাবৰেশ্যন। ঠিক আছে, সো গতিকে তেওঁলোকে সেইটো বুজি ভাবিছে। মোদী এৰাইভ ইন ফ্ৰান্স ফৰ AI সামিট। সো গতিকে এইটো ডাইৰেক্ট প্ৰিলিমছত সুধিব পাৰে যে AI সামিটখন ক'ত হৈছিলে। ঠিক আছে, সো গতিকে ইয়াত থিমটো কি আছিলে, ইয়াত ইণ্ডিয়াৰ পৰা কোনজন মানে গৈছিলে লিডাৰ টু পাৰ্টিচিপেট ইন দা মিটিং। ঠিক আছে, ষ্টেটমেণ্ট ৱাইজ কুৱেশ্যন আহিব পাৰে। ঠিক আছে, তো ইয়াৰ ওপৰত আপোনালোকৰ মেইন চৰ্চ আণ্ডাৰষ্টেণ্ডিংটো ডেভেলপ কৰিব লাগিব যে এইটো বস্তুৰ ওপৰত আপুনি কেনেকে এজ এ এক্সাম্পল বা এজ এ পইণ্ট আপুনি কেনেকে জেনেৰেট কৰিব পাৰিব। ঠিক আছে, সো গতিকে ইয়াত যদি আমি চাওঁ co-chairing AI Action Summit with French President Emmanuel Macron। সো গতিকে ইণ্ডিয়াত কি হৈছে, co-chair হৈছে। ওকে, সো গতিকে co-chairman হৈছে। Advancing Indo-France defense cooperation including Rafale। ওকে, সো গতিকে enhancing AI collaboration। ঠিক আছে, সো strengthening India's diplomatic presence। ওকে, তো সেইখিনি বস্তু আমাক কি কৈছে, ঠিক তেনেকে গ্লোবেল AI গভাৰ্নেন্সটোক আমি কি কৰিছো, প্ৰমোট কৰিছো। ঠিক আছে, সেইটো খুব ইম্পৰ্টেন্ট হয়, কাৰণ কি AI ইজ এ ইমাৰ্জিং টেকনলজি। এতিয়া ইয়াত ৰেগুলেশ্যন আনিব লাগিব। ঠিক আছে, যাতে এইটো মিছ ইউজ নহয়, কাৰ এগেইনষ্ট বিটুইন দ্য ছচাইটি যাতে হাৰ্ম নহয়, কাৰণ কি ছচাইটি হাৰ্ম হলে সেই টেকনলজিটো কি হৈ যাব, ইট নট বিকাম এ ব্লেছিং, ইট বিকাম এ কাৰ্চ হয় নে নহয়। সো গতিকে সেইটো বস্তু আপোনালোকে ধুনীয়াকে ৰিলেট কৰিব পাৰে আমি কি কি কৰিবলৈ গৈছো। ঠিক আছে, সো গতিকে ইয়াৰ কি কি ধৰি লওক আপোনাৰ ইমপ্লিকেশনছ আছে, AI ষ্ট্ৰেটেজিক ইকনমিক ইমপ্লিকেশনছ ফৰ ইণ্ডিয়া। ঠিক আছে, সো গতিকে ইকনমিক আৰু ষ্ট্ৰেটেজিক কি ধৰি লওক সিগনিফিকেন্স আছে, ইম্পেক্ট কৰিব, তাৰ ওপৰতো আমি দিয়া গৈছে। ইয়াত যিখিনি ধৰি লওক ফিগাৰছ এণ্ড ডাটা দিয়া গৈছে, প্লিজ নোট ইট ডাউন, এইখিনি আপোনালোকৰ খুব বেছি কামত আহিব। ঠিক আছে, সো গতিকে এক্সপান্ডিং ইকনমিক এণ্ড ডিপ্লমেটিক টাইজ। ওকে, সো গতিকে ইয়াৰ থ্ৰুৱেদি আমি কি কৰিব পাৰিছো যে ফ্ৰান্স আৰু ইণ্ডিয়াৰ মাজত যিটো ধৰি লওক ডিপ্লমেটিক টাইজ আছে সেইটো আৰু অলপ ষ্ট্ৰেংথেনিং কৰিম। নট অনলি ফ্ৰান্স, থ্ৰু ফ্ৰান্স আমি গোটেই UK মানে ইউৰোপিয়ান ইউনিয়নৰ লগত আমি এটা ভাল কি কৰিব পাৰো যে কলাবৰেশ্যন ষ্টাৰ্ট কৰিব পাৰো। বুজি পাইছেন। সো গতিকে সেইটো বস্তু আপোনালোকে ব্ৰডাৰ ভিজনটো দেখুৱাব সদায় যে ইণ্ডিয়াই ব্ৰডলি কি কৰিবলৈ গৈছে, কাৰণ কি not we are targeting France, through France we are influencing or convincing the entire European Union so that to think that India is a reliable partner for any kind of a global collaboration। ঠিক আছে, সো গতিকে সেইখিনি বস্তু ইম্পৰ্টেন্ট হয়। ইয়াত আমি এটা ইভলিউচন দেখুৱাইছো, কেনেকে কেনেকে বেলেগ বেলেগ ডাইমেনশ্যনত বা বেলেগ বেলেগ চেক্টৰত আমি কেনেকে AI টেকনলজিটোক আমি ৰেগুলেট কৰিব লাগিব।
যাতে হেতুৱে হোলিস্টিক ডেভেলপমেন্টত আমাক সহায় কৰে। দ্য ফিউচাৰ অফ ইণ্ডিয়া ফ্ৰান্স ৰিলেশ্যন এণ্ড AI লিডাৰশ্বিপ। সো এইটো খুব ইম্পৰ্টেণ্ট হয় যে হু উইল লিড দ্য AI টেকনলজি ইন দ্য ফিউচাৰ, হয় নে নহয়? আৰু ইয়াত কেনেকে ইণ্ডিয়া ফ্ৰান্সৰ ৰিলেশ্যনশ্বিপটোৱে কেনেকে ধৰি লওক প্ৰভাৱ পেলাব সেইখিনি বস্তু দিয়া গৈছে। সো এইটো এটা নতুন এটা আৰ্টিকল আহিছে যে ক্ৰছ ব্লাড ট্ৰান্সপ্লান্টেশ্যন পাৰফৰ্ম অন এ পেশেন্ট উইথ বম্বে ব্লাড। সো গতিকে এতিয়া কথাটো হৈছে যে আমি গম পাইছো যে আমাৰ যদি অৰ্গেন ডোনেশ্যনৰ কথা আহিছে তেতিয়াহ'লে ব্লাড গ্ৰুপটো সিমিলাৰ হ'ব লাগিব। কিন্তু ইয়াত আমি দেখা গৈছে যে হিজ মাদাৰ ডোনেটেড হাৰ কিডনি থ্ৰু দো she did not have the Bombay blood group and doctors in Chennai who had performed cross blood transplantation. So গতিকে দুটা বেলেগ বেলেগ ধৰি লওক ব্লাড গ্ৰুপছৰ মাজতো কি হৈছে অৰ্গেন ট্ৰান্সফাৰ হৈছে। সো গতিকে এইটো এটা কি হৈছে ৰিভলিউচনাৰী ধৰি লওক টেকনলজি এটা ডেভেলপ হৈছে থ্ৰু হুইচ যে মানুহৰ কি হ'ব বহুত মানুহৰ কি হ'ব মানে এই অৰ্গেন ট্ৰান্সপ্লান্ট যিটো ধৰি লওক প্ৰচেছ আছে সেইটো স্মুথ হ'ব বা তেওঁলোকৰ স্কোপ বহুত খোল খাব, হয় নে নহয়? তাৰ কাৰণে বহুত মানুহৰ কি হ'ব ক্ৰিটিকেল কণ্ডিশ্যনতো আমি তেওঁলোকক বচাব পাৰিম, হয় নে নহয়? সো সেইটো খুব ইম্পৰ্টেণ্ট হয়। সো গতিকে তাৰ ৰিলেটেড কি বস্তু আছে, কেনেকুৱা ধৰণৰ টেকনলজি ইমাৰ্জ হৈছে, সেই টেকনলজিটো কেনেকে ইউজ হৈছে সেইখিনি বস্তু আমি দেখুওৱা গৈছে। ঠিক তেনেকে আণ্ডাৰষ্টেণ্ডিং দ্য বম্বে ব্লাড গ্ৰুপ, এইটো ডাইৰেক্ট আপোনালোকক সুধিব পাৰে যে হোৱাট ইজ বম্বে ব্লাড গ্ৰুপ ইন ইয়ৰ প্ৰিলিমছ, ঠিক আছে? বা আপোনালোকে এইটো এক্সাম্পলো লিখিব পাৰে হাউ মানে 8 বছৰে কেনেকে ধৰি লওক টেকনলজিটো ইমাৰ্জ হৈছে, ঠিক আছে? দ্য বম্বে ব্লাড গ্ৰুপ HS phenotype is an extremely rare blood group, ঠিক আছে? ওকে, the lacks of H antigen যো তাত কি থাকে সেইখিনি ধৰি লওক আপোনালোকক কি হ'ব পাৰে যে মানে প্ৰিলিমছৰ ষ্টেটমেন্ট ওয়াইজ কোৱেশ্চন আহিব পাৰে। ওকে, সো গতিকে challenges in performing the first cross blood kidney transplantation for Bombay blood group। সো গতিকে বম্বে ব্লাড গ্ৰুপটো আমি গম পাইছো যে এক্সট্ৰিমলি ৰেয়াৰ ব্লাড গ্ৰুপ হয়, ঠিক আছে? সো গতিকে সেইটো ৰিলেটেড ক্ৰছ ট্ৰান্সপ্লান্টেশ্যনত কি ধৰি লওক আমাৰ হেৰি হ'ল মানে চেলেঞ্জেছ কি আহিলে তাক আমি কেনেকে ধৰি লওক ক্ৰিটিকেল চেলেঞ্জেছ ফেচ কি ক্ৰিটিকেল চেলেঞ্জেছ আমি ফেচ কৰিলো আৰু সেইটো বস্তু আমি কেনেকে ধৰি লওক মানে overtake কৰিলো। সো গতিকে সেইখিনি বস্তু আমি দিয়া গৈছে। সো ইনোভেটিভ মেডিকেল ষ্ট্ৰেটেজি, সো কেনেকে আমি ইনোভেশনটো আমাক সেইকাৰণে ইম্পৰ্টেণ্ট হয় আৰু সেইটো বস্তু আমি ক'ত ইউজ কৰিছো যে ক্ৰছ ব্লাড কিডনি ট্ৰান্সপ্লান্টেশ্যন, ঠিক আছে? সো গতিকে এইখিনি বস্তু ইম্পৰ্টেণ্ট হয়। তো ইয়াত কেনেকে ধৰণৰ কি ধৰি লওক নতুন থেৰাপি বা নতুন টেকনলজি বা ষ্টেপছ ইউজ হৈছে এইখিনি বস্তু আপোনালোকৰ কাৰণে ইম্পৰ্টেণ্ট হয়। এই মেডিকেল ব্ৰেক থ্ৰু হয় এইটো এটা আমাৰ কাৰণে, হয় নে নহয়? সো এইখিনি বস্তু ৰিলেটেড আমাৰ কি হ'ব যে আমাৰ ইয়ালে আমি গম পাইছো যে আমাৰ ইয়ালে কি আছে যে মেডিকেল টুৰিজিম নামৰ বস্তু এটা আছে। সো গতিকে আমাৰ কি হৈছে আমাৰ ইণ্ডিয়ালে বহুত বিলাক টুৰিষ্ট আহে, তাৰ কিন্তু এটা পাৰ্ট অফ এনেকুৱা টুৰিষ্ট আছে যিখিনি অকল ইয়াত এটা ট্ৰিটমেন্ট লৈ পেলাই আহে যে তেওঁলোকৰ কিবা এটা বেমাৰ হৈছে আৰু ইণ্ডিয়ালৈ যাওঁ ব'লা। যেনেকে আমাৰ কিবা এটা মানে ক্ৰিটিকেল বেমাৰ হলে আমি কি কওঁ যে বাহিৰলৈ যাওঁ ন, ঠিক তেনেকে সাউথ ইষ্ট এছিয়াৰ পৰা আদি কৰি সাউথ এছিয়াৰ যিমানখিনি কাণ্ট্ৰি আছে তেওঁলোকে ইণ্ডিয়ালৈ অহাটো প্ৰিফাৰ কৰে। সো গতিকে ইণ্ডিয়াই যদি এনেকুৱা ধৰণৰ এটা ইনোভেটিভ টেকনলজি উলিয়াইছে বা এটা মেথড উলিয়াইছে তেতিয়াহ'লে মেডিকেল টুৰিজিমটো আৰু বেছি হ'ব। মেডিকেল টুৰিজিমটো বেছি হ'লে কি হ'ব যে হস্পিটেল যিটো ইণ্ডাষ্ট্ৰি আছে সেইটো বহুত বেছি হ'ব। হস্পিটেল ইণ্ডাষ্ট্ৰিটোৰ লগত ৰিলেটেড কি আছে আমাৰ টেক্সি আছে, ঠিক তেনেকে আমাৰ লোকেল বিজনেছ আছে, ঠিক তেনেকে আমাৰ যিখিনি হোটেলছ আছে। সো গতিকে এইখিনিও কি হ'ব আমাৰ মানে বিকাশ হ'ব বা তেওঁলোকেও গ্ৰোথ পটেনচিয়েল এটা পাব। সো গতিকে সেইখিনি বস্তু আপোনালোকে লগাই দিব ৰিলেটেড, বুজি পাইছে? সো গতিকে ইণ্ডিয়া ইজ এ ব্ৰিজ বিটুইন দ্য গ্লোবেল নৰ্থ এণ্ড সাউথ, এইটো খুব ইম্পৰ্টেণ্ট হয়। ডাইৰেক্ট এইটো কুৱেশ্যন সুধিব পাৰে যে এইটো ক্ৰিটিকেলি এনালাইচিছ কৰা যে ইণ্ডিয়া এজ এ ব্ৰিজ বিটুইন দ্য গ্লোবেল সাউথ এণ্ড নৰ্থ, হয় নে নহয়? সো গতিকে এইটো আমি কেনেকে এষ্টাব্লিছ কৰিম যে ইণ্ডিয়া ইজ এ ব্ৰিজ আৰু আমি সেইটোৰ পৰা আমি কি এচিভ কৰিব পাৰোঁ, কি চেলেঞ্জেছ আছে আৰু সেই চেলেঞ্জেছ খিনি আমি কেনেকে অভাৰটেক কৰিম সেইখিনি আমি ইয়াত চাবলৈ গৈছো, ঠিক আছে? সো গতিকে এইখিনিৰ ওপৰত আমি দিছো যে প্ৰবাসী ভাৰতীয় দিৱসৰ লগত সংগতি থাকি পেলাই কথাটো আমি কৈছো, ঠিক আছে? সো গতিকে থাৰ্ড ভইচ অফ গ্লোবেল সাউথ সামিট ইন 2024, ঠিক আছে? সো গতিকে সেইখিনি আমি দিছো কি হয়। তাৰপিছত আমি দিছো যে ফেক্টৰছ ইনফ্লুৱেঞ্জিং ইণ্ডিয়াছ ৰিনিউড গ্লোবেল সাউথ ষ্ট্ৰেটেজি। সো গতিকে গ্লোবেল সাউথ ষ্ট্ৰেটেজিত ইণ্ডিয়াৰ নতুন কি ফেক্টৰ জড়িত হৈ আছে সেইখিনি আমি দিছো, ঠিক আছে? ওকে, সো গতিকে নেক্সট যদি আমি চাওঁ strategy for strengthening India's role in the global south। সো গতিকে কেনেকে আমি যিটো গ্লোবেল সাউথৰ এটা লিডাৰ হিচাপে আমি ইমাৰ্জ হৈছো তাত আমি আৰু কি ষ্ট্ৰেংথ ইনক্লুড কৰিব লাগিব যাতে আমি সেইটোক আৰু অলপ ৰবাস্ট কৰিব পাৰোঁ। সো গতিকে সেইখিনি আমি দিছো, ঠিক আছে? সো গতিকে সেইখিনি ইম্পৰ্টেণ্ট হয়। নেক্সট যদি আমি চাওঁ যে এ মোৰ কম্প্ৰিহেনসিভ এণ্ড হিউমেন চেন্ট্ৰিক ডেভেলপমেণ্ট। সো গতিকে হিউমেন চেন্ট্ৰিক ডেভেলপমেণ্ট এটাক আমি কি কৰিব লাগিব সদায় এনকাৰেজ কৰিব লাগিব, সেইখিনিৰ কাৰণে আমি এইখিনিয়া বস্তু কি কৰিব লাগিব এনশিওৰ কৰিব লাগিব, ঠিক আছে? ওকে, সো গতিকে ৰিফৰ্মিং গ্লোবেল গভৰ্নেন্স ষ্ট্ৰাকচাৰ। সো
গতিকে তাৰ ওপৰত ইণ্ডিয়াই সদায় সদায় মাত মাতি আছে, যেনেকৈ ধৰি লওক ষ্ট্ৰাকচাৰেল ৰিফৰ্ম অফ ইউনাইটেড নেশ্যন চিকিউৰিটি কাউন্সিল, হয় নে নহয়? গতিকে UNSC এতিয়ালৈকে আপোনালোকে গম পায় যে অনলি 5 কাণ্ট্ৰিজ আছে, ইয়াত গোটেই আফ্ৰিকান কণ্টিনেণ্টখনৰ এখনো কি নাই, পাৰ্টিচিপেণ্টছ নাই, বা তেওঁলোকৰ ৰিপ্ৰেজেন্টেশন নাই। গতিকে ইণ্ডিয়া সদায় এইটো কথা কৈ থাকে, হয়নে, যে উই নিড টু এনলাৰ্জ দিছ UNSC, আৰু তাৰ ওপৰত আমি প্ৰভাৱটো দেখিছো যে এতিয়া ইমান ৱাৰ চলি আছে। গতিকে এই ৱাৰ ইনষ্টেবিলিটি কিহৰ কাৰণে হৈছে? ইট showcase that UNSC has failed to maintain peace and order in the globe, হয় নে নহয়? গতিকে we need to change it বা reform it, okay? গতিকে সেইটো বস্তু ইম্পৰ্টেণ্ট হয়। challenges and road ahead, গতিকে সেইটো ইম্পৰ্টেণ্ট হয় যে কি challenges আছে আৰু সেইখিনি আমি কেনেকে ধৰি লওক মানে ৱে ফৰৱাৰ্ডটো কি হ'ব, ঠিক আছে? এ ষ্ট্ৰেটেজিক অপৰচুনিটি ফৰ ইণ্ডিয়া। ইণ্ডিয়াৰ কাৰণে এটা ষ্ট্ৰেটেজিক অপৰচুনিটি হয় আজিৰ দিনত, ঠিক আছে? ইণ্ডিয়া has got a very good opportunity to lead the world, okay, and emerge a power that can bridge two worlds between the north as well as south. গতিকে নৰ্থ আৰু সাউথৰ মাজত এটা ব্ৰিজ ক্ৰিয়েট কৰিবৰ কাৰণে ইণ্ডিয়া এটা লিডাৰশ্বিপ ৰোল প্লে কৰিব পাৰে। তাত কি অপৰচুনিটি আছে সেইখিনি আমি পইণ্ট ৱাইজ ধুনীয়াকৈ দেখুৱাইছো। let's move ahead. Gaza and the Trumps expanding the canvas strategy, okay? গতিকে expanding the canvas strategy, গতিকে ইয়াত চাব গৈছিল যে গাজা যিটো ধৰি লওক প্লেন আছে, সেইটো কেনেকে তেওঁলোকে মেনুভাৰ কৰিছে বাই দিছ নিউ ট্ৰাম্প 2.0 ৰুল, সেইখিনি আমি চাবলৈ গৈছো। গতিকে গাজা ষ্ট্ৰিপৰ কথা আমি গম পাইছো, ৱেষ্ট এছিয়া কনফ্লিক্টৰ কথা আমি গম পাইছো, অকে? গতিকে এতিয়া জিঅ' পলিটিকেল শিফ্ট কি হৈছে ইন দা ৱেষ্ট এছিয়া, অকে? গতিকে ব্ৰেকিং লগ হেল্থ assumptions, ঠিক আছে? অকে, নেক্সট টাৰ্মছ আনপ্ৰেডিক্টেবিলিটি ইন দা ৱেষ্ট এছিয়া, হয় নে নহয়? গতিকে সেইখিনি আমি চাইছো যে কি আনপ্ৰেডিক্টেবিলিটি কেনেকে ধৰণে ইমাৰ্জ হৈছে, যে ইকনমিক ফল্ট লাইনছ অফ ৱেষ্ট এছিয়া, ঠিক আছে? ইকনমিক ফল্ট লাইন কি আছে, অকে? তাৰপিছত নেক্সট যদি আমি চাওঁ যে সাউদি আৰবিয়াছ ৰোল, ঠিক আছে, এই ষ্ট্ৰেটেজিক পাৱাৰ ব্ৰকাৰ, এইখিনি আমাৰ আছে। নেক্সট যদি আমি চাওঁ যে ট্ৰাম্পছ ডাইলেমা, গতিকে ট্ৰাম্পছৰ যিটো ডাইলেমা, হাউ টু ৰিবিল্ড ৱেষ্ট এছিয়া, গতিকে সেইটো এটা ডাইলেমা তেওঁ ফচি আছে যে তেওঁ কেনেকে ৱেষ্ট এছিয়াখন ৰিবিল্ড কৰিব, হয় নে নহয়? এজ মানে ৱেষ্ট এছিয়া হেজ লট অফ প্ৰব্লেমছ, লট অফ ইকনমিক কি আছে তাত, টু এক্সট্ৰিমছ আছে। গতিকে তাৰ পৰা কেনেকে সেইটো তেওঁ এটা সলিউশন উলিয়াব, সেইখিনি আমি চাবলৈ গৈছো। এই হাই ৰিস্ক গেম্বল উইথ আনচাৰ্টিন ৰিৱাৰ্ডছ, অকে? গতিকে এইটো ইম্পৰ্টেণ্ট হয়। নেক্সট যদি আমি চাওঁ যে ট্ৰাবল ৱাটাৰ্ছ, অকে? ইণ্ডিয়া এণ্ড শ্ৰীলংকা মাষ্ট ফেচিলিটেট ডিছকাশনছ এমং দেয়াৰ ফিচাৰমেনছ, অকে? গতিকে আমি গম পাওঁ যে মাছমৰীয়াসকল ধৰি লওক যায় আৰু শ্ৰীলংকাৰ নেভিয়ে তেওঁলোকক সদায় কেপচাৰ কৰি থৈ দিয়ে, কেলে? কাৰণ কি তাত পানীত কোনো ডিমাৰ্কেশ্যন নাই ন, গতিকে আমি গম নাপাওঁ যে কেনেকে আমি ইণ্ডিয়া বৰ্ডাৰটো ক্ৰছ কৰি পেলাই ইফালে গুচি গৈছো। আৰু তাৰ বহুত কাৰণ আছে। এটা হৈছে যে মাছৰ পৰিমাণটো কমি গৈছে, গতিকে আমি বহুত ডিপ সি ৱাটাৰলৈ যাবলগীয়া হয়, কাৰণ কি সেই মাছ যিখিনি ফিচাৰমেন আছে, দে হেভ টু সাৰ্ভাইভ এণ্ড দেয়াৰ লাইভলিহুড ডিপেণ্ডছ অন দ্য এভেইলেবিলিটি অফ ফিছ, হয় নে নহয়? গতিকে তেওঁলোকে মাছ মাৰিয়ে জীয়াই থাকিব লাগিব। গতিকে মাছ খেদি গৈ থাকোঁতে তেওঁলোকে কেতিয়া শ্ৰীলংকা বৰ্ডাৰত সোমাই যায়গে তেওঁলোকে গমেই নাপায়, আৰু শ্ৰীলংকাৰ নেভিয়ে তেওঁলোকক কেপচাৰ কৰি থৈ দিয়ে ইলিগেল ইমিগ্ৰেশ্যন বুলি। গতিকে সেইখিনি বস্তু আমি কেনেকে চৰ্ট আউট কৰিম, ইণ্ডিয়া শ্ৰীলংকাৰ মাজত কেনেকুৱা ধৰণৰ এটা কলাবৰেশ্যন হ'ব লাগিব, নতুনকে ইমাৰ্জ হোৱা শ্ৰীলংকা গভৰ্ণমেণ্টখনৰ লগত আমি কেনেকুৱা ধৰণৰ এটা পলিচি বা ডিপ্লমেটিক চেনেল অপেন আপ কৰিব লাগিব, সেইখিনি বস্তু আছে, ঠিক আছে? গতিকে ফ্ৰিকুৱেণ্ট এৰেষ্ট এণ্ড হাৰাছমেণ্ট পানিছমেণ্ট, গতিকে সেইখিনি ৰিলেটেড আমাৰ কথা আছে। গতিকে ফিছ ধৰি লওক মাৰ্কেটখন কেনেকে ধৰি লওক তাৰ ওপৰত ইম্পেক্ট পৰিব, সেইখিনি কথা আছে। এই ফ্ৰেছ এপ্ৰ'চ ৰিজলভিং দ্য ক্ৰাইচিছ, গতিকে এই যিটো এটা ৰেকাৰেণ্ট ক্ৰাইচিছ এটা আহি আছে, যে ফিচাৰমেনখিনিক ধৰি লওক তেওঁলোকে ক্ৰছ কৰাৰ কাৰণে তেওঁলোকক ৰাখি থৈ দিয়া বা হাৰাছমেণ্ট হয়, সেইটো কেনেকে আমি চৰ্ট আউট কৰিম, যে শিফটিং এৱে ফ্ৰম দ্য বটম ট্ৰলিং, ঠিক আছে? গতিকে সেইখিনি পৰা শ্ৰীলংকাৰ ৰিলেশ্যনটো কেনেকে ধৰি লওক আৰু অলপ ষ্ট্ৰেংথেন কৰিব পাৰি, সেইখিনি বস্তু আছে। যে ষ্ট্ৰেংথেনিং বায়লেটাৰেল ডিপ্ল'মেচি, যদি তেওঁলোকে এটা যদি ধৰি লওক মানে কথা বতৰালৈ আহে বা এটা টকলৈ আহে যে আমি এনেকুৱা ধৰণৰ এটা মানে কুইক তেওঁলোকৰ ওপৰত ধৰি লওক এটা ট্ৰায়েল হ'ব বা তেওঁলোকৰ ইনোচেন্সটো আমি ধৰি লওক এষ্টাব্লিছ কৰিম, তেতিয়া আহিলেও সেইটো ভাল হ'ব, ঠিক আছে? গতিকে লেটছ মুভ আহেড দ্য প্ৰব্লেম অফ ৰেগুলেটিং লিভ ইন ৰিলেশ্যনশ্বিপ। গতিকে আমি গম পাইছো যে ইউনিফৰ্ম চিভিল কোড, যে উত্তৰাখণ্ডে কি কৈছে, যে দ্য ষ্টেট অফ উত্তৰাখণ্ড হেজ এপ্লাইড বা দিছ ইউনিফৰ্ম চিভিল কোড, আৰু তাত এটা প্ৰভিজন আছে যে লিভ ইনত থাকিব হলে আপোনালোকে এটা ৱেবছাইট আছে, তাত আপোনালোকে জনাব লাগিব, আৰু যদি সেইটো নজনোৱাকে আপোনালোকে থাকে আৰু যদি ধৰা পৰে বা পুলিচে যদি সেইটো বস্তু আপোনালোকক ধৰে, তেতিয়াহ'লে ইউ হেভ টু গিভ এ হেভি ফাইন। এতিয়া কথাটো হৈছে যে প্ৰাইভেচি এণ্ড লিভ ইন ৰিলেশ্যনশ্বিপ, তাৰ ওপৰতে কি হৈছে গোটেই ডিবেটটো হৈছে, ঠিক আছে? গতিকে ইয়াৰ ওপৰত আপোনালোকে কেনেকে ধৰি লওক বেলেঞ্চ কৰিব, এ লেক অফ ক্লিয়াৰিটি ইন ডেফিনিশ্যনছ, ডিছক্ৰিমিনেটৰী exclusion of same-sex relationship and potential misuse of the law make certain provisions of the UCC problem and
পসিবল আনকনস্টিটিউশনাল ঠিক আছে সো গতিকে এইটো বস্তু আপুনি চাম যে কেনেকে ডিবেট বিলাক আনফোল্ড হৈছে এই পাৰ্টিকুলাৰ ল টু ৰিলেটেড বা এই পাৰ্টিকুলাৰ এক্সিকিউটিভ ডিসিশনটোৰ ওপৰত সেইটো আমি চাম যে ওয়েল ইন্টেন্ডেড প্ৰভিজনস এন্ড देयर শৰ্টকামিংস ওকে সো গতিকে ইয়াত ইন্টেনশনটো ভাল কিন্তু ইয়াত বহুত কি আছে শৰ্টকামিংস আছে সো গতিকে এই শৰ্টকামিংস কি হ'ব লাগিব নাইকিয়া কৰিব লাগিব তো গতিকে আমি গম পাইছো যে এটা থেসিস আছে এতিয়া তাৰ এন্টিথেসিস এটা ওলাব আৰু তাৰ পৰা সিনথেসিস হ'ব বুজি পাইছেনে সো গতিকে লটো বনাইছে লটো কোনো লয়ে ধৰক পারফেক্ট নহয় তাৰ ওপৰত ডিবেট হ'ব ডিসকাশন হ'ব সেইকাৰণে আমাৰ পাৰ্লিয়ামেন্টখন আছে ঠিক আছে সো গতিকে ইয়াত এটা ডিসকাশন এন্ড ডিবেট হ'ব আৰু যোনটো বস্তু পাৰ্লিয়ামেন্টত নহয় সেইটো বস্তু নিউজ পেপাৰ আৰু পাব্লিক ডিসকোৰ্সৰ থ্ৰুৰে দি হ'ব সো সেইকাৰণে নিউজ পেপাৰ ৰোলটো সাংঘাতিক বেছি কাৰণ কি এইখিনি কি কৰিব এটা পাব্লিক ডিসকোৰ্সৰ এটা চেনেল ওপেন আপ কৰি দিছে ঠিক আছে সো গতিকে আমি এইটো খিনি কৈছো যে কি শৰ্ট কামিংস আছে সেইখিনি বস্তু বা কেনেকে ধৰক সেম সেক্স মেৰেজৰ ওপৰত একো কোৱা নাই ওকে সো গতিকে সেইখিনি বস্তু এটা শৰ্ট কামিংস হয় আজিৰ দিনত হয়নে নহয় সো গতিকে এইটো বস্তু আছে যে সেম সেক্স অটোনমি আৰু প্ৰাইভেচি যেটো আমাৰ আন্ডাৰ আৰ্টিকল 21 ইয়াৰ্স এতিয়া কি হৈছে যে ইন্ডিভিজুৱেলস আন্ডাৰ 21 ইয়াৰ্স অফ এজ পেৰেন্টস গাৰ্ডিয়ান মাস্ট বি ইনফৰ্ম অফ देयर লিভ ইন ৰিলেশনশিপ সো গতিকে এইখিনি বস্তু আছে সো ইয়াৰ ওপৰত প্ৰাইভেচি ৰিলেটেড কথাটো আছে হয়নে নহয় সো গতিকে সুপ্ৰিম কোৰ্টে অলৰেডি কৈছে যে প্ৰাইভেচি ইজ পাৰ্ট অফ আৰ্টিকল 21 হয়নে নহয় সো সেইকাৰণে আধাৰ যেটো জাজমেন্ট আছিলে যেটো আপোনাৰ পুত্ৰ স্বামী জাজমেন্ট আছিলে ইন 2017 সো গতিকে তাত হেতু বস্তু ক্লিয়াৰলি আমি মেনশন কৰি দিয়া আছে ঠিক আছে সো গতিকে এইটো বস্তু আপোনালোকে লিখিব লাগিব ঠিক আছে লিখিলে ভাল হ'ব ওকে সো গতিকে সেইখিনি বস্তু আমি কেনেকে ধৰিলক মানে সাঙুৰি লম সেইখিনিকে আমি ইয়াত ধুনিয়াকে দেখুৱা গৈছে ওকে সো লেটস মুভ ahead centers allocations for justice related schemes fluctuate ওকে সো গতিকে এইটো এটা মানে এটা মেটাৰ অফ কনসাৰ্ন হয় যে যিখিনি ধৰক জাস্টিস ৰিলেটেড স্কিমস আছিলে সেইখিনি ফ্লাকচুৱেচন দা দিছো কেতিয়াবা বেছি কেতিয়াবা কম তার এটা কনসিস্টেন্সি আমি কি কওঁ এক্সপেক্ট কৰো ঠিক আছে সো গতিকে সেইখিনি ওপৰত আমি কি দিছো এটা স্ট্যাটিস্টিক্যাল ৰিপ্ৰেজেন্টেশন দিছো যে হাউ দা জাস্টিস স্কিমস হ্যাভ বিন ফ্লাকচুৱেটিং সো হোৱাট হ্যাজ দা বাজেট অফাৰ্স সাইন্টিস্ট ওকে সো গতিকে এইটো এটা টেকনলজি ৰিলেটেড খুব ইম্পৰ্টেন্ট হয় যে আমি গম পাইছো যে 200 crore rupees দিয়া গৈছে 20000 crore rupees দিয়া গৈছে for a small modular reactor কাৰণে so for the harnessing of nuclear energy for the betterment of the society in a safe and secure manner হয়নে সো গতিকে এতিয়া কি হৈছে যে সায়েন্স এন্ড টেকনলজি আৰু কি ধৰক আমাৰ এলোকেশনস দিয়া গৈছে তাৰ ওপৰতে আমি এই আৰ্টিকলটো আনিছো সো গতিকে আপুনি বাজেটত কি বস্তু দিয়া গৈছে ইয়াৰ ওপৰত আমি লিখিছো ৰিসাৰ্চ এন্ড ডেভেলপমেন্টৰ পৰা আদি কৰি how we will encourage the participation of private players in a field of research and development সেইখিনি ইয়াত দিয়া গৈছে ঠিক আছে সো গতিকে হাইলাইটস খিনি দিয়া গৈছে আমাৰ সেইখিনি আপোনালোকে চাই লব ধুনিয়াকে পইণ্ট ওয়াইজ দিয়া গৈছে সো বায়োটেকনিক্যাল বায়োটেকনলজি সেক্টৰ কি কাৰণে আমি বুষ্ট কৰিব কাৰণে চেষ্টা কৰিছো এ কাউন্সিল ফৰ সাইন্টিফিক এন্ড ইন্ডাষ্ট্ৰিয়েল ৰিসাৰ্চ CSR must be taking a leading role ঠিক তেনেকে গ্ৰীণ হাইড্ৰোজেন মিশন এটো খুব ইম্পৰ্টেন্ট হয় ইয়াৰ প্ৰথম যেটো গ্ৰীণ হাইড্ৰোজেন মিশন হেতু জুৰহাটত মানে এস্টাবলিশ হৈছে হয়নে অসমৰ প্ৰথম মানে ইন্ডিয়াৰ প্ৰথম গ্ৰীণ হাইড্ৰোজেন প্লান্ট হয়নে সো গতিকে ডেইলি 20 কেজি কি হ'ব তাপা প্ৰডাকশন হ'ব সো গতিকে নিউক্লিয়াৰ এনাৰ্জি এন্ড স্মল মডুলাৰ ৰিয়েক্টৰ সো গতিকে এই বছৰ আপোনালোকে যেতিয়াই ধৰিলক সায়েন্স এন্ড টেকনলজি ৰিলেটেড বাজেট কিবা এটা থাকিব তেতিয়া আপোনালোকে এইটো বস্তু সদায় পাহৰি নাযাব ঠিক আছে এইটো খুব ইম্পৰ্টেন্ট হয় ঠিক তেনেকে AI ডিপ টেক ডিজিটেল ইনফ্ৰাষ্ট্ৰাকচাৰ সো AI ৰিলেটেড আপোনালোকে পইণ্ট এটা সদায় জেনাৰেট কৰিবলৈ চেষ্টা কৰিব ঠিক আছে সো নেক্সট আমি কি দেখিছো যে challenges and concerns what are the challenges that are associated with our allocation and execution of budgetary allocation towards scientific sector so science and technology related আমাৰ কি ধৰিলক এতিয়ালৈকে আমাৰ challenges আছে ঠিক আছে সেইখিনি বস্তু আমি কি কৰিব লাগিব শর্ট আউট কৰিব লাগিব তেতিয়া আমাৰ কি হ'ব ওয়ে ফৰৱাৰ্ড খিনি আমি দিছো তেতিয়াহে আমি কি কৰিব পাৰিম সায়েন্স এন্ড টেকনলজি থ্ৰুদি আমি এটা হোলিস্টিক ইনক্লুসিভ এন্ড সাস্টেইনেবল এটা ডেভেলপমেন্ট এক্সপেক্ট কৰিব পাৰিম বা এচিভ কৰিব পাৰিম যেটো আমাৰ কাৰণে খুব কি হৈছে এক্সপেক্টেড হয় ওকে সো লেটস মুভ হেড নট এ ডিল a relationships okay so গতিকে ইন্ডিয়া EFTA so গতিকে ট্ৰেড এগ্ৰিমেন্ট opens the door to long term multifaceted cooperation ঠিক আছে সো গতিকে ইয়াত এটো কথা দিয়া গৈছে যে আমি কি কৈছো EFTA মানে কি হৈছে যে ইউৰোপিয়ান ফ্ৰী ট্ৰেড এছ'চিয়েচন ঠিক আছে সো গতিকে ইয়াৰ লগত আমি কেনেকুৱা ধৰণৰ টাই কৰিছো আৰু ইয়াত কোন ষ্টেট জড়িত হৈ আছে এইখিনি বস্তু আমাৰ কাৰণে ইম্পৰ্টেন্ট হয় ঠিক আছে সো গতিকে ইয়াত দিছে ইউৰোপিয়ান ফ্ৰী ট্ৰেড এগ্ৰিমেন্ট ইণ্ডিয়া ট্ৰেড এণ্ড ইকনমিক পাৰ্টনাৰশ্বিপ এগ্ৰিমেন্ট TEPA a new era of economic collaboration okay so গতিকে ইউৰোপিয়ান ইউনিয়নৰ লগত বা ইউৰোপিয়ান কান্ট্ৰিজৰ লগত আমি কেনেকে ধৰণে ফ্ৰী ট্ৰেড এগ্ৰিমেন্টটো কেতিয়া কি কৰিব বিচাৰিছো জয়েন কৰিব বিচাৰিছো বা তার এটা ডিললৈ আহিব বিচাৰিছো আৰু তাৰপা আমাৰ কি লাভ হ'ব সেইখিনি বস্তু আমাৰ ইয়াত দিছে ঠিক আছে সো গতিকে এটো ইম্পৰ্টেন্ট হয় সো আমি গম পাইছো যে ইন্ডিয়া মেড হিষ্টৰিক বাই বিকামিং দ্য ফাৰ্স্ট কান্ট্ৰি টু ল্যান্ড এ স্পেসক্ৰাফট নিয়াৰ দ্য মুন সাউথ পোল ঠিক আছে দিস অ্যাচিভমেন্ট সিম্বলাইজ ইন্ডিয়াস ইমার্জিং as a global space power ঠিক আছে সো গতিকে সেইখিনি কথা আমি দিছো
কেনেকে ইণ্ডিয়া ইজ ইমাৰ্জিং এজ এ গ্লোবেল সাউথ পাৱাৰ স্পেচ পাৱাৰ, ঠিক তেনেকে এই যিখন এগ্ৰিমেণ্ট হৈছে এই এগ্ৰিমেণ্টখনত কোন কোন পাৰ্টি আছে, আয়াৰলেণ্ড, আইচলেণ্ড, লিচেনষ্টেইন, নৰৱে এণ্ড ছুইজাৰলেণ্ড, ঠিক আছে। সো গতিকে সেইখিনি বস্তু আপোনালোকে চাব। কি ফিচাৰ্স অফ TEPA, ঠিক আছে। সো গতিকে ফিচাৰ্স খিনি কি কি আছে এটা এটাকে আমি দিছো 5টা পইণ্টত। ওকে, সো গতিকে সেইখিনি বস্তু ইম্পৰ্টেন্ট হয়। নেক্সট, ইম্পেক্ট অফ TEPA, এ উইন উইন পাৰ্টনাৰশ্বিপ, ঠিক আছে। সো গতিকে কেনেকে ইণ্ডিয়া এজ ৱেল এজ দ্য আদাৰ কাণ্ট্ৰিজ উইল বেনিফিট ফ্ৰম দিছ TEPA এগ্ৰিমেণ্টছ, তাৰ ওপৰতো আমি দিয়া গৈছে, ঠিক আছে। নেক্সট যদি চাওঁ যে চেলেঞ্জেস কি কি আছে, কনসিডাৰেশনস কি কি আছে, ওকে, সেইখিনি খুব ইম্পৰ্টেন্ট হয়। এনেকুৱা নহয় যে TEPA বা EFTA সব বস্তু ভালে আছে, তাত কিবা কিবি মানে কনফিউজন বা কিবা কিবি চেলেঞ্জেস আৰু অবষ্টিকলও থাকিব পাৰে, সেইখিনি কেনেকৈ আমি সৰ্ট আউট কৰিম সেইটো খুব ইম্পৰ্টেন্ট হয়। এ মাইলস্টোন ইন ইণ্ডিয়াছ গ্লোবেল ট্ৰেড এম্বিশনস, ঠিক আছে। সো গতিকে এইটো এটা মাইলস্টোন বুলি কৈছে। ওকে, সো গতিকে লেটস মুভ আহেড, লেসনস ফ্ৰম ইণ্ডিয়াছ ফিনটেক ৰিভলিউচন। সো গতিকে ফাইনেন্সিয়েল টেক যিটো আছে আমাৰ, সেই ফিনটেক ৰিভলিউচনৰ এটা কি কৈছে ওপৰত এটা ইনসাইট এটা দিছে যে লেসনস ফ্ৰম NPCI সাকসেস, ঠিক আছে। ওকে, সো গতিকে নেশনাল পেমেন্ট কোঅপাৰেশন অফ ইণ্ডিয়া যিখিনি আছে, সো যিখিনি আমি UPI ৰিলেটেড যিখিনি পেমেন্ট কৰো, ইট ইজ হ্যান্ডেল এন্ড লিড বাই দিস NPCA, ঠিক আছে। সো গতিকে তাৰ ওপৰত সেইটো কেনেকুৱা ধৰণৰ মানে এটা ৰিভলিউচনাৰী ষ্টেপ বুলি কৈছে, তেওঁলোকে কেনেকে ধৰণৰ বস্তু ওপেন আপ কৰিছে, সেইখিনি বস্তু আমি দিছো। openness in learning and adaptation, ঠিক আছে। সো গতিকে আমি নতুনকে কি হৈছে কিছুমান লাৰ্নিং প্লেটফৰ্ম আমি খুলিব পাইছো, হয়নে নহয়, স্বয়ং হওক বা সো সেইখিনি থ্ৰুৱেদি আমি কি কৈছো যে যিটো লাৰ্নিং প্লেটফৰ্ম হয় সেইটো আমি সকলো কাৰণে ওপেন কৰি দিব পাইছো। কি টেকৱেজ এণ্ড পলিচি মেকাৰ্ছ, সো গতিকে কি টেকৱেজ কি কি আছে ফৰ দ্য পলিচি মেকাৰ্ছ, তেওঁলোকে কি কি আৰু কাম কৰিব লাগিব তাৰ ওপৰত আমি দিছো, আৰু বাকিখিনি দিছো, ঠিক আছে। সো গতিকে এইখিনি বস্তু আপোনালোকৰ কাৰণে ইম্পৰ্টেন্ট হয়। সো ৰোল অফ ৰেগুলেটৰ্ছ ইন আ মাৰ্কেট ডেভেলপমেণ্ট, এইটো খুব ইম্পৰ্টেন্ট হয়। ৰেগুলেটৰ খিনিয়ে কেনেকে এই সেক্টৰটো কেনেকে ৰেগুলেশ্যন আনিব আৰু তাৰ থ্ৰুৱেদি কেনেকে এই সেক্টৰটোৱে ভালকে কাম কৰিব ফৰ দা বেটাৰমেন্ট অফ দা কমন পিপল, আৰু তাৰ পৰা কেনেকে ধৰি লওক আউটকাম ওলাব তাৰ ওপৰত দিছে। আৰু ৰোড হেডটো কি হয়, NPCI সাকসেসটোৱে আৰু কেনেকে ধৰণে আমি কৰিব লাগিব, আৰু ফিউচাৰ যিখিনি চেলেঞ্জেস আছে সেইখিনি আমি কেনেকে সৰ্ট আউট কৰিব লাগিব তাৰ ওপৰতে আমাৰ এই আৰ্টিকলটো আছিলে, ঠিক আছে। সো গতিকে লেটস মুভ আহেড। সো গতিকে ইয়াত যদি চাওঁ যে পাৰ্টিজ মাষ্ট বিৱেৰ লিউৰ অফ কেছ ট্ৰান্সফাৰ্স। So 251 out of 543 Lok Sabha MPs face criminal cases, including 19 of 20 Kerala MPs. So এইটো খুব ইম্পৰ্টেন্ট হয় যে criminalization of politics আৰু politicization of criminal. So গতিকে এইটো আমাৰ কি আছে, আমাৰ সেইটো GS পেপাৰ 2 ৰিলেটেড সদায় এটা টাৰ্ম আছে, হয় নে নহয়। তো এইটো এটা আমাৰ কাৰণে এটা কি হৈছে, আমাৰ কাৰণে এইটো এটা মানে কনসাৰ্ন হয় যে এইটো এনেকুৱা হৈছে সোসাইটিত যে যাৰ যাৰ ক্ৰিমিনেল ৰেকৰ্ড আছে তেওঁ মানে পলিটিচিয়ান হ'ব পাৰে, তেতিয়াহ'লে সেইটো এটা মানে ক্ৰাইটেৰিয়া নিচিনা হৈ গৈছে, হয় নে নহয়। সো গতিকে সেইটো এটা একচেপ্টেন্স হৈ গৈছে যে you must involve in crime. Whenever you are involved in crime, you are generating some money and muscle power that is required to win a election. So এইটো হ'ব নালাগে, হয় নে নহয়। সো গতিকে এইটো বস্তু আমাৰ ডেমক্ৰেটিক ইথোছ আৰু কনষ্টিটিউচনেল ইথোছৰ একদম কন্ট্ৰেৰি হয়। সো গতিকে ইয়াৰ ওপৰত আমি ডাটা এণ্ড ফেক্টছ দিয়া গৈছে। সো ইভলভিং নেচাৰ অফ ৱেলফেয়াৰ স্কিমছৰ কথা কৈছে, ঠিক আছে। সো গতিকে কি কি ষ্ট্ৰাকচাৰেল ইছ্যুজ ইয়াৰ লগত জড়িত হৈ আছে, ইয়াত পলিটিকেল পাৰ্টিজ খিনি কথাও আমি দিয়া গৈছে, কি ৱেলফেয়াৰ কনচাৰ্নছৰ কথা দিয়া গৈছে। ওকে, সো নেক্সট যদি আমি চাওঁ যে ক্ৰিমিনেলাইজেশ্যন অফ পলিটিক্স এ সুপ্ৰিম কোৰ্টছ ইন্টাৰভেনশ্যন। সো সুপ্ৰিম কোৰ্টে কি কি ইন্টাৰভেনশ্যনছ দিছে, হয় নে নহয়, যে ইয়াত যদি আপোনালোকৰ ধৰি লওক ক্ৰিমিনেল ৰেকৰ্ড থাকে, ইউ উইল বি বাৰ টু পাৰ্টিচিপেট ইন এ ইলেক্ট্ৰেল প্ৰচেছ। সো গতিকে দ্য ৱেলফেয়াৰ ট্ৰেপ যিটো কথা কৈছে, ঠিক আছে। সো গতিকে নেক্সট গ্লোবেল বেষ্ট প্ৰেক্টিচেছ, কি কি আমি গ্লোবেল বেষ্ট প্ৰেক্টিচেছ কৈছো যাতে আমি কি কৈছে মানি এণ্ড মাসেল পাৱাৰটো কাৰ্ভ কৰিব পাৰো ইন এ পলিটিকেল প্ৰচেছ। সো গতিকে জুডিচিয়েল ডিলেজ এণ্ড পলিটিকেল একাউণ্টেবিলিটি, ইয়াত সেইখিনি কথা কৈছে যে সুপ্ৰিম কোৰ্টছ ডাইলেমা। সো গতিকে সেইখিনি কথা কৈছে যে ৰিজন ফৰ জুডিচিয়েল ডিলে, ঠিক আছে। সো গতিকে ৰিফৰ্ম এণ্ড মেজাৰ্ছ, কি কি আমি ধৰি লওক সেই জুডিচিয়েল ডিলে ৰিলেটেড আমি ৰিফৰ্মছ এণ্ড মেজাৰ ল'ব লাগিব, কাৰণ কি হৈছে যে ক্ৰিমিনেল কেছ বিলাক চলি আছে। গতিকে তাত কি হৈছে ডিলে হোৱাৰ কাৰণে কি হৈছে যে সেই ক্ৰিমিনেল খিনিয়ে এটা মানে তেওঁলোকক আইডেন্টিফাই আৰু তেওঁলোকৰ ট্ৰায়েল বা তেওঁলোকৰ ধৰি লওক তেওঁলোকক শাস্তি দিয়া পানিচমেন্টটো হোৱা নাই। সো গতিকে সেইটো বস্তু আমি কি কৰিব লাগিব, নাইকিয়া কৰিব লাগিব। সো গতিকে যিখিনি ধৰি লওক পলিটিচিয়ান আছে তেওঁলোক যদি এটা ক্ৰিমিনেল কেছত যদি জড়িত হয়, তাত ফাৰ্ষ্ট ট্ৰায়েল কি কৰিব লাগিব, আমি তেওঁলোকৰ ট্ৰায়েল কৰিবলৈ গৈছে, ঠিক আছে। সো গতিকে এইখিনি ইম্পৰ্টেন্ট হয়, ৰোড হেডটো আমি দিছো। নেক্সট যদি আমি চাওঁ যে ইন্টাৰনেশ্যনেল ডিছপেৰিটিজ দ্য ষ্টেট অফ ইণ্ডিয়ান ষ্টেটছ মেটাৰ। সো গতিকে ইয়াত সেইখিনি বস্তু দিছে যে কেনেকে ধৰি লওক ডিছপেৰিটি অফ ইণ্টাৰনেল এফেয়াৰ্ছ আছে। সো গতিকে বিমাৰু টু পূৰব, সো গতিকে ৰিথিংকিং ইণ্ডিয়াছ ষ্টেট লেভেল ডেভেলপমেণ্ট
ডেভেলপমেন্ট ষ্ট্ৰেটেজি সো গতিকে আমাৰ যেটো ৰিজনাল ডিসপেৰিটি আছে এটো সদায় এটা কি হৈছে সোশিয়াল ইকোনমিক এজ ওয়েল এজ পলিটিক্যাল চ্যালেঞ্জ পলিটিক্যাল মানে গভৰ্নেন্স চ্যালেঞ্জ হয় সো গতিকে এটো আমি কি কৰিব লাগিব আমি যেটো ধৰক আগতে বিমাৰু ষ্টেট বুলি কৈছিলে ন এতিয়া পূৰব ষ্টেট বুলি কৈছে মানে ইন্ডিয়া যিখিনি নৰ্থ ইষ্ট এণ্ড ইষ্টাৰ্ণ পাৰ্ট অফ ষ্টেটছ আছে সেই ষ্টেটছ খিনি কেনেকৈ আমি তেওঁলোকক ডেভেলপ কৰিম হয়নে নহয় যেনেকৈ অষ্টলক্ষ্মী বুলি এটা স্কিম উলিয়াইছে ন সো গতিকে আমাৰ 8খন ষ্টেটৰ কাৰণে সো সেইখিনি কথা কৈছে ঠিক আছে সো গতিকে এইখিনি বস্তু ইম্পৰ্টেন্ট হয় কেনেকৈ আমি ধৰক তাই এটিটিউডনাল চেঞ্জ এটা আনিছো আগতে বিমাৰু বুলি কৈছিল এটা পূৰব বুলি কৈছো হয়নে না গতিকে বিমাৰু লিগেসি এণ্ড ইটস ট্ৰান্সফৰমেশন সেইখিনি আমি কথা কৈছো যে কেনেকৈ আমি ধৰক আগতে যিখিনি এইচডিআই যিখিনি আমাৰ ধৰক এচিভাৰ্স আছিল সেইখিনিক আমি এতিয়া কি কৈছো যে লিডাৰ ৰূপত আমি ৰিকগনাইজ কৰিছো আৰু তেওঁলোকৰ থ্ৰুদি আমি কি কৰিব বিচাৰিছো গ্ৰোথটো আগবঢ়াব বিচাৰিছো নিউ ৰিজনাল ডিসপেৰিটিজৰ কথা কৈছে যে ইমাৰ্জেন্স অফ পূৰব ঠিক আছে সো গতিকে আগতে বিমাৰু ষ্টেট আছিল এতিয়া কি হৈছে পূৰব যিখিনি ষ্টেট আছে যেনেকৈ ধৰক নৰ্থ ইষ্ট এণ্ড ৱেষ্ট ৱেষ্ট এণ্ড সাউথ সো গতিকে সেইখিনি বস্তু যে নৰ্থ ইষ্ট আৰু সাউথ আৰু ৱেষ্টৰ যিখিনি ধৰক আমাৰ ষ্টেট আছে ন সেই ষ্টেট খিনি খুব প্ৰসপেৰাছ হয় হয়নে নহয় তেওঁলোকৰ পাৰ কেপিটা ইনকাম বহুত বেছি কিন্তু নৰ্থ ইষ্ট আৰু মানে ইষ্টাৰ্ণ ষ্টেটৰ কি হৈছে যে তেওঁলোকৰ পাৰ কেপিটা ইনকামৰ পৰা গৈ হিউম্যান ডেভেলপমেন্ট ইনডেক্স বহুত প'ৰ হয় সো গতিকে এইটো এটা কি ৰিজনাল ডিসপেৰিটি আছে যেনেকৈ আগতে বিমাৰু ষ্টেট কিখিনি নাছিল ঠিক আছে যেনেকৈ বিমাৰু ষ্টেট কিখিনি ধৰক আপোনালোকে গম পাইছে যে বিহাৰ ছত্তীশগড় উত্তৰাখণ্ড এইখিনি আছিল হয়নে নহয় সো গতিকে এতিয়া কি হৈছে এই যেটো এটা না ওয়েস্ট সাউথ আৰু নৰ্থ ইষ্টৰ মাজত এটা স্টাৰ্ক ডিফাৰেন্স আছে সেই বস্তুটো কেনেকৈ আমি ঠিক কৰিম তাৰ ওপৰত আমি কেনেকৈ কি ষ্টেপ লম আৰু কেনেকৈ আমি ৰিজনাল ডিসপেৰিটিটো নাইকিয়া কৰিম তাৰ ওপৰত আমি কি কৈছো এটা ৰিপ্ৰেজেন্টেশন দিছো এটা ইনসাইটফুল দিছো যে নিড টু ফৰ্ম এ নিউ ডেভেলপমেন্ট ফোকাস ঠিক আছে কাৰণ কি যিবিলাক ধৰক আন্ডাৰ মানে মানে স্ট্ৰাগলিং ষ্টেট আছে সো বা লো ইকোনমিক ডেভেলপমেন্ট আছে বা ষ্টেট আছে সেইখিনি কি হৈছে ল্যান্ডলক হয় সো গতিকে এওঁলোকৰ ল্যান্ডলক হোৱাৰ কাৰণে কি হৈছে যে তেওঁলোকৰ ধৰক ইকোনমিক ডেভেলপমেন্টটো হোৱা নাই ফৰ এক্সাম্পল নৰ্থ ইষ্ট কিন্তু যদি আপুনি সাউথ আৰু ৱেষ্টৰ ষ্টেট গিখন চাই তেওঁলোকে কোষ্টেল ৰিজনটো টাচ কৰিছে দ্যাটস হোৱাই দেয়াৰ ট্ৰেড এণ্ড এক্টিভিটি আৰ ফ্লোৰিশিং সো কেনেকৈ আমি নিজৰ ধৰক ইণ্ডিয়া মাজতে লজিষ্টিক্স কোৰ্সটো আমি ভাল কৰিম যাতে কি হৈছে ল্যান্ডলক হোৱাৰ পিছতো এই যিখন বিমাৰু আৰু পূৰব ষ্টেট আছে সেইখিনি কি হৈছে ডেভেলপ হয় ঠিক আছে কি ৰিফৰ্ম এৰিয়াৰ কথা কৈছে কেনেকৈ আমি ৰিফৰ্মটো কৰিম আৰু আমাৰ ইয়াত যে ধৰক এতিয়া সেমিকন্ডাক্টৰ পলিচিটো আহিছে সেইটো খুব ভাল হৈছে কেলে কাৰণ কি নৰ্থ ইষ্টৰ ৰিলেটেড এনেকুৱা ডাঙৰ ইন্ডাষ্ট্ৰি নাছিলে আগতে যদি আছিলে আগতে অইল ৰিলেটেড আছিলে নেচাৰেল গ্যাস ৰিলেটেড আছিলে তো এতিয়া ইমাৰ্জিং টেকনলজি এটা ইন্ডাষ্ট্ৰি আমাৰ ইয়াত বহিছে তো দ্যাট ইজ to neutralize to address this regional disparity হয়নে না তো এইখিনি বস্তু আমি দিছো বহুত ইম্পৰ্টেন্ট হয় এইখিনি সো ফিস্কেল ৰেসপন্সিবিলিটি এণ্ড ষ্টেট ফাইনেন্স এটো খুব ইম্পৰ্টেন্ট হয় মানে ইয়া আগবা আমি এটা চাইছিলো যে কেনেকৈ ষ্টেট বাজেটৰ ওপৰত আমাৰ ইয়াত ডিসকোৰ্সটো হ'ব লাগে সো নেক্সট যদি আমি চাও যে বিজনেস টাইলৰ এটা খুব ধুনিয়া এটা আৰ্টিকল আছে যে বাজেট গিফট ঠিক আছে সো ৰিলেক্সেশন ফৰ গিফট IFSCs will help its progress ঠিক আছে সো আমি গম পাইছো যে যিখিনি গিফট সিটি আছে সো গতিকে ইন্টাৰনেশ্যনেল ফাইনেন্সিয়েল সাৰ্ভিস সেন্টাৰ আছে সেইখিনি যিখিনি ধৰক ট্যাক্স কনসেশন দিছে ইনসেন্টিভ দিছে তাৰ পৰা কি হ'ব ইণ্ডিয়া এক্সপোৰ্ট টু ডেভেলপ হ'ব আৰু তাৰ পৰা জব ক্ৰিয়েচন হ'ব হয়নে নহয় সো সেইখিনি খুব ইম্পৰ্টেন্ট হয় FDI আহিব আমাৰ ইয়ালৈ সো গতিকে ৰিসেন্ট গ্ৰোথ এণ্ড কি সেক্টৰস ইন গিফট IFSC কথা আমি দিলো যে ৰিসেন্টলি কি হৈছে নেক্সট যদি আমি চাও যে কি বাজেটৰী এনাউন্সমেন্ট কি আছে ইয়াৰ ৰিলেটেড নেক্সট যদি চাও যে গিফট সিটি গ্লোবাল ৰ্যাঙ্কিং বা পজিশন কি হয় আৰু নেক্সট যদি চাও যে চ্যালেঞ্জেস এণ্ড ৰো হেড সো গতিকে এই গিফট IFSC কি চ্যালেঞ্জেস এতিয়াও আছে আৰু সেইখিনি বস্তু আমি কেনেকৈ নাইকিয়া কৰিব পাৰিম ঠিক আছে ইন দা ফিউচাৰ ঠিক আছে সো গতিকে সেইখিনি বস্তু ৰিলেটেড লৈ ফ্লাই আমি আজি আহিছিলো দ্যাটস অল সো হোপ ইউ এনজয় ইয়াত যদি কিবা থাকে আপোনালোকে লেট মি নো ইন দা কমেন্ট সেকশন আৰু এই যেটো PDF আছে আপোনালোকে আমাৰ টেলিগ্ৰাম গ্ৰুপত এভেইলেবল হ'ব আৰু টেলিগ্ৰাম গ্ৰুপৰ লিংকটো আমাৰ ভিডিও ডেসক্ৰিপশন বক্সত আছে ঠিক আছে থ্যাংক ইউ